ইয়াক কত থলা ঘর থ আহিলা নে হি নিজে গলবে ইয়াক মানে কিশোর অ দাদা কিশোরক তো মই জয়া কালিৰ পৰা লগে পোৱা নাই কি এটো কেৱল এটা সম্পৰ্ক নাছিল নাম দিছিলু আমাৰ সম্পৰ্কটো যাৰ ওচৰত মই গুৰুত্ব আছে আজিৰ পৰা মই কেৱল তাৰ কথাই ভাবি বৃষ্টি উপভোগ কৰক আজি নিশা আঠ বজাত